নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে স্বাগতম জনাইছোঁ দীপশিখা মিক্স ব্লগছৰ অন্য এটি ভিডিঅ'লৈ। আজি বন্ধুসকল মই আপোনালোকলৈ লৈ আহিছোঁ কঁঠালৰ উপকাৰিতাৰ বিষয়ে আৰু লগতে কঁঠালৰ পিঠা মই কিদৰে বনালোঁ তাৰ ওপৰতে এটি সৰু ভিডিঅ'। আশা কৰিলোঁ বন্ধু বান্ধৱীসকল আপোনালোকে মোৰ এই ভিডিঅ'টি আঁকোৱালি ল'ব আৰু স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাব, কিয়নো ময়ো কিবা এটা আপোনালোকক দিবলৈ পাৰিলে মোৰো ভাল লাগে, লগতে মোৰ যদি কিবা ভুল হয় তাত আপোনালোকে যদি শুধৰাই দিয়ে মোৰো ভাল লাগিব। আপোনালোকে যদি কঁঠালৰ উপকাৰিতা গম পায়, যিসকলে কঁঠাল খাই বেয়া পায় তেওঁলোকেও কঁঠাল খাবলৈ এতিয়াৰ পৰা ইচ্ছা কৰিব। যদিহে বন্ধুসকল আপোনালোকৰ মোৰ এই ভিডিঅ'টো ভাল লাগিলে আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' আপোনালোকৰ পাই থাকিবলৈ হ'লে মোৰ এই চেনেলটো আপোনালোকে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। তেতিয়া মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ আপোনালোকৰ ওচৰলৈ গৈ পাব। আৰু মই আপোনালোকক ক'বলৈ গৈ আছোঁ যে মই এই কঁঠালৰ পিঠা কিদৰে বনালোঁ তাৰে ভিডিঅ'ৰ জৰিয়তে মই কঁঠালৰ উপকাৰিতাখিনিও ক'বলৈ গৈ আছোঁ। গতিকে আপোনালোকে স্কিপ নকৰাকৈ সম্পূৰ্ণ ভিডিঅ'টো চাই যাব আৰু কঁঠালৰ উপকাৰিতা জানিব পাৰিলে আপোনালোকৰো উপকৃত হ'ব। লগতে তাতে যদি কিবা ক'ব লগা থাকিলে মোক আপোনালোকে কমেণ্ট যোগে জনাবও পাৰিব। আহকচোন এতিয়া মেইন ভিডিঅ'টোলৈ যাওঁ। হেই বন্ধু বান্ধৱীসকল, চাওকচোন মই এয়া কঁঠালৰ পিঠাৰ কাৰণে কঁঠালখিনিৰ পৰা গুটিকেইটা উলিয়াই লৈ লৈছোঁ আৰু লগতে এখন চালনী মই ধুই লৈছোঁ। আৰু মই চালনী ইউজ কৰিছোঁ, যিহেতু সাধাৰণ শ্ৰেণীৰ মানুহখিনিৰ ঘৰত মিক্সাৰ মেচিন নাথাকিবও পাৰে, গতিকে মই মিক্সাৰ মেচিন ইউজ কৰা নাই। গতিকে তেওঁলোকেও এইদৰে কঁঠালৰ পিঠা বনাই খাব পাৰিব বুলিয়ে মই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ আৰু লগে লগে মই কঁঠালৰ উপকাৰিতাখিনিও কৈ যাম। বন্ধু বান্ধৱীসকল, কঁঠালৰ পৰা আমি আইৰণ পাওঁ, জিংক পাওঁ, ভিটামিন এ পাওঁ, কেলছিয়াম পাওঁ, মিনাৰেল পাওঁ আৰু পটাছিয়ামো পাওঁ। চাওকচোন বন্ধু বান্ধৱীসকল কিমান উপকাৰিতা গুণ আছে কঁঠালৰ। এইদৰে কঁঠালখিনি চালনীত মাৰি দিলে আপোনাৰ কঁঠালৰ যিটো আঁহ থাকে সেই আঁহটো নোহোৱা হৈ যায়। চাওকচোন কিমান সুন্দৰকৈ কঁঠালখিনি ওলাই গৈছে। আৰু মই এতিয়া ইয়াতে আধা ভজা পিঠাগুড়ি এড কৰিছোঁ। আপোনালোকেও আধা ভজা পিঠাগুড়ি দিব, কমপ্লিট ভাজা হ'ব নালাগে, কাৰণ কমপ্লিট ভাজা হ'লে পিঠাটো অলপ টান হয়। গতিকে আধা ভজা পিঠাগুড়ি দিব। আৰু মই ইয়াতে কোনো পানী ইউজ কৰা নাই আৰু চেনি মিঠৈ একো দিয়া নাছিলোঁ। কিন্তু বন্ধু বান্ধৱীসকল যদি আপোনালোকে মিঠা খাব বিচাৰে আৰু কঁঠালৰ সোৱাদ অনুসৰি, কিছুমান কঁঠালৰ মিঠাটো বেছিকৈ থাকে, কিছুমান কঁঠালৰ মিঠা কমকৈ থাকে, গতিকে সেই সোৱাদ অনুসৰি আপোনালোকে চেনি মিঠৈ এড কৰিব পাৰে। কঁঠালে আমাৰ হেয়াৰ ফল ৰোধ কৰে, কিয়নো কঁঠাল খালে আমাৰ মূৰৰ যি ৰক্ত চলাচল প্ৰক্ৰিয়া সেয়া বৃদ্ধি কৰি আমাৰ হেয়াৰ গ্ৰোথ কৰাত সহায় কৰে। কঁঠালে আমাৰ স্কিনৰ প্ৰব্লেমবোৰ দূৰ কৰে। লগতে শৰীৰৰ চৰ্বি কমোৱাত ই আমাক সহায় কৰে। যিসকলৰ কঁঠাল খালে হজম নহয় বা পেটটো অশান্তি কৰি থাকে তেওঁলোকে কঁঠাল খোৱাৰ পিছত কেইটামান চাউল খাই দিব লাগে, তেতিয়া হজম হয়। এয়া চাওকচোন মই আটা মঠাৰ দৰে মঠি ল'লোঁ আৰু ভিডিঅ'ত দেখুওৱাৰ দৰে সৰু সৰুকৈ গোল গোল শ্বেপ দি মই বনাই ল'লোঁ। কঁঠালে আমাৰ পেট চাফা কৰাৰ লগতে ৰক্তহীনতাৰ পৰাও আমাক উপশম কৰে। এয়া চাওকচোন মই কিদৰে কঁঠালৰ পিঠা কেৰাহীখনত ভাজিছোঁ আৰু আপোনালোকেও এইদৰে কঁঠালৰ পিঠা বনাই খাই চাব পাৰিব। যিসকলে কঁঠাল খাই বেয়া পায়, মানে পকা কঁঠাল খাই বেয়া পায়, তো তেওঁলোকে এইদৰে পিঠা বনাই খাই তাৰ টেষ্টটো বেলেগ পাব আৰু খাবলৈকো বৰ ধুনীয়া লাগে। বন্ধু বান্ধৱীসকল, যদিহে আপোনালোকৰ থাইৰয়ডৰ প্ৰব্লেম আছে তেতিয়াহ'লে আপোনালোকে কঁঠাল খাবলৈ লওক। পকা কঁঠালেই খাওক বা পিঠা বনাই খাওক বা কঁঠালৰ গুটিয়েই খাওক, যেনেকেই নহওক আপোনালোকে কঁঠাল খাবলৈ লওক। আপোনালোকৰ সেই থাইৰয়ডৰ প্ৰব্লেম কঁঠালে নিৰাময় কৰিব। মই এতিয়া পিঠাকেইটা লুটিয়াই দিলোঁ আৰু আপোনালোকে চাওকচোন মই এইখিনিতে আৰু কেনেকৈ পিঠা এড কৰিম এইকণ তেলতে চাওক। আৰু এনেকুৱা ধৰণৰ টিপছ পাই থাকিবলৈ হ'লে আপোনালোকে মোৰ ভিডিঅ'সমূহ কমপ্লিটকৈ চাব, লগতে
মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। চাওকচোন বন্ধু বান্ধৱীসকল, এয়া মোৰ পিঠা ৰেডি হৈ গ'ল। দেখিবলৈ যিদৰে সুন্দৰ হৈছে, খাবলৈও ঠিক তেনেকৈ সুন্দৰ হৈছে। বন্ধু বান্ধৱীসকল, এয়া চাওক, আমাৰ ইভিনিং টাইমৰ ৰেডি হৈ গ'ল খোৱা। আৰু মোৰ ছিষ্টাৰ ইন লৱে এয়া খাবৰ কাৰণে তাই বহি আছে আৰু লগতে মোৰ কণমানি ছোৱালীজনীও বহি আছে, তো তাই খায়ো আছে। মই কঁঠাল খাই বেয়া পাওঁ, পকা কঁঠাল, গতিকে মই এইদৰে পিঠা বনাই খাওঁ। তো আপোনালোকেও যদি পকা কঁঠাল খাবলৈ বেয়া পায়, এইদৰে পিঠা বনাই খাই চাবচোন। আৰু কেনেকুৱা পালে মোৰ ভিডিঅ'টো চাই জনাবলৈ নাপাহৰিব। শেষলৈকে চোৱাৰ কাৰণে আপোনালোক সকলোকে ধন্যবাদ।